ভবাৰ দৰে নহল সোমবাৰৰ পুৱা দেওবাৰৰ নিশাৰ পৰা পুৱালৈ আনন্দ উৎসৱ উদযাপনৰ স্বপ্নও হৈ থাকিল আধৰুৱা দেউলগা দেওবাৰে কাঢ়ি লৈ গ'ল ক্ৰিকেট বিশ্বত ভাৰতৰ শাসনৰ সম্ভাৱনা তদুপৰি পূৰ্বৰ চুক্তি অনুসৰি কাৰ্যকাল সমাপ্ত হ'ল ৰাহুল দ্ৰাবিড়ৰ প্ৰায় আঢ়ৈ বছৰ দলৰ প্ৰশিক্ষক হিচাপে কাৰ্যনিৰ্বাহ কৰা মিষ্টাৰ ডিপেণ্ডেবলৰ চুক্তিৰ ম্যাদো দেওবাৰে সমাপ্ত হ'ল খেলুৱৈ হিচাপে বিশ্বজয়ৰ স্বপ্ন তেওঁৰ সৌভাগ্য হোৱা নাছিল কিন্তু প্ৰশিক্ষক হিচাপেও দলক আগবঢ়াই নি শেষত থমকি ৰবলগীয়া হ'ল এসময়ৰ দাৱাল খেলুৱৈ হিচাপে অপূৰ্ণ আশা পূৰণ নহ'ল তেওঁৰ ঘাত প্ৰতিঘাতৰ পিছতো আকৌ বিফলতা আঢ়ৈ বছৰ পূৰ্বে কোনোৱে ঘৰখনত ৰাহুল দ্ৰাবিড়ে আৰম্ভ কৰিছিল এই যাত্ৰা অৱশ্যে নিতান্তই খলাবোমা আছিল তেওঁৰ এই যাত্ৰা পথ খেলুৱৈ হিচাপে কেৰিয়াৰৰ অলেখ আহুকালৰ সন্মুখীন হোৱা দ্ৰাবিড়ৰ প্ৰশিক্ষকৰ কাৰ্যকালো মসৃণ নাছিল কিন্তু সৰ্বশেষত এদল নিৰ্ভৰযোগ্য খেলুৱৈ বিশ্বকাপৰ দল গঠন কৰিছিল ৰাহুল দ্ৰাবিড়ে ক্ৰীড়া জীৱনত দাৱাল মিষ্টাৰ ডিপেণ্ডেবল আদি নানা বিশেষণেৰে বিভূষিত দ্ৰাবিড়ৰ কিন্তু হোৱা নাছিল বিশ্বকাপ জয়ৰ সৌভাগ্য 2003 চনত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে ফাইনেলত পৰাভূত হোৱা দলটোৰো অন্যতম সদস্য আছিল দ্ৰাবিড় সেই দ্ৰাবিড়ৰ প্ৰশিক্ষণতে পিছে ভাৰতৰ 19 বছৰ অনূৰ্ধ দলটোৱে বিশ্বকাপ জয় কৰিছিল এইবাৰো তেওঁৰ পথ নিৰ্দেশনাত অনিৰুদ্ধ গতিৰেই আগুৱাইছিল ভাৰত ভৱিষ্যতৰ বিষয়ে চিন্তাই কৰা নাই দ্ৰাবিড়ে পদত্যাগ নকৰাৰ ইংগিত প্ৰশিক্ষকৰ পিছে সপোন সাকাৰ নহল কিন্তু এতিয়া পদত্যাগ বা নতুনকৈ দায়িত্ব গ্ৰহণ একোৰে কথা তেওঁ ভবা নাই সংবাদমেলত দ্ৰাবিড়ে স্পষ্ট কৰি দিলে যে তেওঁ দেশৰ ক্ৰিকেটৰ ভৱিষ্যতৰ বিষয়েও কোনো কথা চিন্তা কৰা নাই বৰ্তমানে বিশ্বকাপ ক্ৰিকেটৰ স্বপ্নৰ দৌৰতে মজি আছে বুলিও ব্যক্ত কৰিলে দ্ৰাবিড়ে বিশ্বকাপত খেলুৱৈসকলৰ প্ৰদৰ্শনত সন্তুষ্ট বুলিও ব্যাখ্যা কৰিছে প্ৰশিক্ষকগৰাকীয়ে তেওঁ কয় যে ফাইনেলত দলক বিজয়ৰ বাবে আৰু 40 ৰাণৰ প্ৰয়োজন আছিল সেই সংখ্যা স্পৰ্শ কৰিব পৰাহেঁতেনেই ফলাফল সলনি হোৱাৰ পটভূমিৰ সৃষ্টি হ'লহেঁতেন নিজৰ ভৱিষ্যতক লৈ কোনো পৰিকল্পনা নাই বুলি প্ৰকাশ কৰিছে দ্ৰাবিড়ে অৱশ্যে বৰ্ডৰ সূত্ৰই প্ৰকাশ কৰা মতে কিছুদিন পৰিয়ালৰ সৈতে সময় কটাবলৈ তেওঁ ইচ্ছা কৰিছে ইয়াৰ পিছতহে সিদ্ধান্ত গ্ৰহণ কৰিব ৰাহুল দ্ৰাবিড়ে স্পৰ্টছ ডেস্ক বাৰ্তা এনি